Welcome to Itsrapi. In today's video, we are going to learn about algorithm and flowchart. As a video to dummy algorithm, aru flowchart or bikhoy porhim. Pothome ami aho algorithm or bikhoy. Algorithm hol jikuno eta kaam kori bolle ami kisuman step hisape kori bolle gibo. Like suppose tumaloke school jabole pothome ratipa bisona pa uthiba. টুথব্ৰাছ কৰিবা, ব্ৰেকফাষ্ট খাবা, তাৰপিছত ইউনিফৰ্ম পিন্ধিবা, তাৰপিছত স্কুললৈ যাবা। চ' এনেকৈ যিকোনো এটা প্ৰব্লেম চল্ভ কৰিবলৈ যিবিলাক ষ্টেপৰ আমাৰ প্ৰয়োজন হয় সেই ষ্টেপবিলাককে এলগৰিথিম বুলি কোৱা হয়। এতিয়া যিকোনো কম্পিউটাৰ প্ৰগ্ৰাম লিখিবলৈ প্ৰথম ষ্টেপটো হ'ল এলগৰিথিম। প্ৰথমে এলগৰিথিমত আমি ষ্টেপবিলাক লিখি ল'ম, তাৰপিছত আমি ষ্টেপছবিলাক এটা পিক্টৰিয়েল ফৰ্মত কনভাৰ্ট কৰিম। পিক্টৰিয়েল মিনছ পিকচাৰ্ছ হিচাপে কনভাৰ্ট কৰিম, আৰু পিক্টৰিয়েল ফৰ্মৰ এলগৰিথিমৰ পিক্টৰিয়েল ফৰ্মটোক আমি ফ্লোচার্ট বুলি কওঁ। ফ্লোচার্টত আমি মেইনলি এটা চিম্বল ইউজ কৰোঁ, অভেল ইউজ কৰোঁ। অভেলটো আমি ইউজ কৰোঁ ষ্টাৰ্ট আৰু ষ্টপৰ কাৰণে। যেতিয়া আমি ফ্লোচার্ট এটা ষ্টাৰ্ট কৰিম, প্ৰথমে আমি অভেল ষ্টাৰ্ট চিম্বল ড্ৰ কৰিম, তাৰ ষ্টাৰ্ট লিখিম। আৰু যেতিয়া আমি শেষ হৈ যাব ফ্লোচার্টটো, যেতিয়া আমাৰ শেষ হৈ যাব বা এণ্ড কৰিম, তেতিয়া আমি ষ্টপ লিখিম। আৰু যিকোনো প্ৰচেছিং হ'বলৈ, যেনেকৈ আমি ভেৰিয়েবল ডিক্লেয়াৰ কৰি আছোঁ বা আমি প্লাছ মাইনাছ কেলকুলেশ্যন কৰি আছোঁ, তেতিয়া আমি ইউজ কৰিম ৰেক্টেংগল চিম্বল। আৰু যেতিয়া আমি ইনপুট লৈ আছোঁ বা আউটপুট ডিছপ্লে কৰি আছোঁ, যেতিয়া আমি ইউজাৰক মেছেজ দেখাই আছোঁ, তেতিয়া আমি ইউজ কৰিম পেৰেললগ্ৰাম। আৰু ডায়মণ্ড চিম্বলটো আমি ইউজ কৰিম যেতিয়া আমি ডিচিশ্যন ল'ব লাগে। আমাৰ প্ৰগ্ৰামত কেতিয়াবা এনেকৈ চিটুৱেশ্যন আহি যায় য'ত আমি ডিচিশ্যন ল'ব লগা হ'ব পাৰে। ফৰ এক্সাম্পল, চাপ'জ মই এটা প্ৰগ্ৰাম লিখিছোঁ য'ত মই ইউজাৰৰ এজ চেক কৰিম। যদি ইউজাৰৰ এজ এবভ 18 হয়, তেতিয়াহ'লে মই ইউজাৰক এলাউ কৰিম, আৰু যদি বিল' 18 হয়, তেতিয়াহ'লে এলাউ নকৰোঁ। চ' এনেকুৱা চিটুৱেশ্যনত আমি ডায়মণ্ড শ্বেপ ইউজ কৰিম। এতিয়া আমি আহোঁ প্ৰথমে ফ্লোচার্ট কেনেকৈ ড্ৰ কৰিব লাগে সেইটো বিষয়ে আমি শিকি লওঁ। এটা একেবাৰে ইজি প্ৰগ্ৰামক আমি ফ্লোচার্টত কনভাৰ্ট কৰিম। একেবাৰে ইজি কুৱেশ্যন, চাপ'জ মই এটা ফ্লোচার্ট ড্ৰ কৰিব লাগে দুটা নাম্বাৰ এড কৰিবলৈ। চ' কুৱেশ্যনটো এনেকৈ হ'ব, ড্ৰ আ ফ্লোচার্ট টু এড টু নাম্বাৰ্ছ। এতিয়া আমি এই প্ৰব্লেমটো কেনেকৈ চল্ভ কৰিম, প্ৰথমে আমি ষ্টেপখিনি জানিব লাগিব, তেতিয়াহে আমি এইটোক এটা ফ্লোচার্টত কনভার্ট কৰিব পাৰিম। এতিয়া ষ্টেপখিনি জানিবলৈ আমাক এলগৰিথিমটো লাগিব। এলগৰিথিমটো আমি কেনেকৈ লিখিম? এলগৰিথিম যদি ইয়াৰে লিখোৱা, তেতিয়া আমি কেনেকৈ লিখিম? চ' ইয়াতে মই দেখাই দিছোঁ, আমাৰ প্ৰথম ষ্টেপটো হ'ব এলগৰিথিম। এইটো এলগৰিথিমৰ ষ্টেপ ওৱান। আমাৰ প্ৰথম ষ্টেপটো হ'ল টেক টু numbers as n1 and n2. And declare sum as 0. এইটো আমাৰ প্ৰথম ষ্টেপ হৈ গ'ল। তাৰপিছত আমি নেক্সট ষ্টেপটোত যাম। আমি নেক্সট ষ্টেপত লিখিম ষ্টেপ টু। ষ্টেপটোত আমি দুটা নাম্বাৰ যিহেতু লৈছিলোঁ, নাম্বাৰকেইটাৰ ইনপুট ল'ম। ইনপুট নাম ওৱান এণ্ড নাম টু। তাৰপিছত ষ্টেপ থ্ৰীত আমি লিখিম এড নাম ওৱান and num2 and store the result in sum. Tarpasat step 4, declare or display sum. So etu amar hoi gol algorithm. Eta ami ei algorithm to flowchart ot convert korim. চ' ফ্লোচার্টত কেনেকৈ কনভাৰ্ট কৰিম, লেটছ বিগিন। এতিয়া আমি এই ষ্টেপকেইটাক ফ্লোচার্টত কনভাৰ্ট কৰিব লাগে।
सो तार कारणे आमी प्रथमे स्क्रीन टू ब्लैंक कोई लोम प्रथमे आमी लोम ओवल शेप सो आमी ओवल शेप एटा लई लोम ओवल शेपत आमी नाम दिम स्टार्ट तार पिसत आमी दुटा वेरिएबल लबो लागिबो आरु एटा तीनटा वेरिएबल लागिबो टोटल ए बी बा एन वन एन टू आरु सम सो तार कारणे आमी लोम रेक्टेंगल रेक्टेंगल आमी यूज करू प्रसेसिंगर कारणे सो इयात आमी नाम दिम लेट एन वन एन टू एन सम जीरो निलिखिले चलो सम तार पिछत आमी ए दुटा सिम्बलक एरो मार्केरे जॉइन करिम सो एरो मार्क लम आरु आमी ओवेलर पर रेक्टेंगल लो एटा एरो मार्क ड्र कर दूँ इते जीहेतु कम्पिउटारत অকণমান প্ৰব্লেম হয় যিহেতু মোৰ ওচৰত গ্ৰাফিক্স ষ্টেবলাইট এভেলেবল নাই মাউচেৰে কণ্ট্ৰল কৰিব লগা হৈছে চ' অলপ সময় লাগে এতিয়া আমি ইনপুট ল'ব লাগিব তাৰ কাৰণে আমাক লাগিব পেৰালেলোগ্ৰাম আমি পেৰালেলোগ্ৰাম ড্ৰ কৰিম আৰু আমি পেৰালেলোগ্ৰামত লিখিম ইনপুট এন ওৱান কমা এন টু আমি এই দুটা ভেৰিয়েবল আমি ইনপুট ল'ম তাৰপিছত আমি আকৌ এই চিম্বল দুটাক এৰ' মাৰ্কেৰে জইন কৰিম সো এই সিম্বল দুটাক আমি এরো মার্কেরে জয়েন করলো তারপর আমি নাম্বার দুটাক এড করব লাগবে তার মানে এই আমার ক্যালকুলেশন হব আর ক্যালকুলেশনের কারণে প্রসেসিং তার কারণে আমি লম রেক্টেঙ্গল আর ইয়াতে আমি লিখিম সাম ইকুয়াল এন ওয়ান প্লাস এন টু তারপর আকো আমাক এরো মার্ক লাগিব সিম্বল দুটা জয়েন করবলে তাৰপিছত আমাক আকৌ পেৰালেলোগ্ৰাম লাগিব ৰিজাল্টটো ডিছপ্লে কৰিবৰ কাৰণে তো আমি পেৰালেলোগ্ৰাম লৈ ল'ম আৰু ইয়াতে আমি লিখিম প্ৰিণ্ট ছাম চ' আমাৰ গোটেইখিনি হৈ গ'ল এতিয়া আমি এৰ' মাৰ্কেৰে জইন কৰিব আছে জাষ্ট চ' এৰ' মাৰ্কেৰে আমি জইন কৰিলোঁ এৰ' মাৰ্কেৰে আমি জইন কৰিলোঁ তাৰপিছত আমি যেতিয়া আমাৰ ফ্লোচাৰ্টটো শেষ হ'ব তেতিয়া আমি আকৌ এটা অভেল চিম্বল ড্ৰ কৰিম আৰু তাত আমি লিখিম ষ্টপ মানে আমাৰ ফ্লো চাৰ্টটো কমপ্লিট হ'ল চ' যেতিয়া আমি ড্ৰ কৰিম তেতিয়া আমি চিম্বলটো যাতে একজেক্টলি চেণ্টাৰত হয় তাৰ ট্ৰাই কৰিম তেতিয়া ফ্লো চাৰ্টটো দেখিবলৈ ধুনীয়া হ'ব চ' আমি ইয়াতে এৰ' চিম্বল লগাই দিলোঁ চ' এইটো আমাৰ ফ্লো চাৰ্ট হ'ল দুটা নম্বৰ এড কৰিবলৈ এতিয়া আমি বুকৰ এটা এক্সাৰচাইজ কৰিম বুকৰ এক্সাৰচাইজটোৰ কুৱেশ্যন হ'ল ড্ৰ আ ফ্লো চাৰ্ট টু ফাইণ্ড আউট দ্য লাৰ্জেষ্ট অফ টু নাম্বাৰ্ছ মিনছ দুটা নাম্বাৰৰ পৰা আমি লাৰ্জেষ্ট নাম্বাৰটো ফাইণ্ড আউট কৰিব লাগে তাৰ কাৰণে আমি আকৌ ব্লেংক স্ক্ৰীন লৈ ল'ম প্ৰথমে আমি ষ্টাৰ্ট কৰিম ফ্লো চাৰ্টটোক এটা অ'ভেল চিম্বল ল'ম আৰু অ'ভেল চিম্বলটোত আমি দিম ষ্টাৰ্ট তাৰপিছত আমি দুটা নাম্বাৰ ল'ব লাগিব ভেৰিয়েবল তাৰ কাৰণে আমি ল'ম ৰেক্টেংগল আৰু ৰেক্টেংগলত আমি দিম লেট এ প্ৰথম নম্বৰটোৰ কাৰণে এ দিছোঁ ছেকেণ্ড নম্বৰটোৰ কাৰণে আমি দিছোঁ বি এতিয়া আমি এটা এৰ' মাৰ্ক ড্ৰ কৰিব লাগিব চিম্বল দুটাক জইন কৰিবলৈ চ' আমি এৰ' মাৰ্ক এটা লৈ ল'ম আৰু এৰ' মাৰ্কটোক আমি ধুনীয়াকৈ মিলাই দিম তাৰপিছত আমি পেৰালেলোগ্ৰাম এটা ল'ম পেৰালেলোগ্ৰামটো লৈ এ আৰু বিৰ আমি ইনপুট ল'ম সো এ আর বির ভ্যালু আমি লম ইয়ারপা প্যারালোগ্রাম আমি ইউজ করো ইনপুট লবলে সো মনত রাখিবা প্যারালোগ্রাম আমি ড্র করলো আর আমি এরো সিম্বলরে জয়েন করিম এতিয়া এরো সিম্বল লৈ লম লৈ জয়েন করিম জয়েন করলো আর আমি সিম্বলটোর ভিতর লিখিম ইনপুট এ এন্ড বি বা এ কমা বি আৰু আমি যেতিয়া ডিক্লেয়াৰ কৰিছিলোঁ তাত আমি আৰু এটা ভেৰিয়েবল ল'ব পাৰোঁ লাৰ্জ বুলি যিহেতু আমি লাৰ্জ নাম্বাৰটো ফাইণ্ড কৰিম লাৰ্জ বুলি লৈ ল'লোঁ আমি কি কৰিম এ আৰু বিৰ ভিতৰত যিটো ডাঙৰ নাম্বাৰ হয় যিটো লাৰ্জ নাম্বাৰ হয় সেইটো লাৰ্জত
सेव कर दिम। ओके तार पिछत एतिया आमी डिसिशन करिब लागबो, आमी ए आरो बि कम्पेयर करिम, मीन्स तहतर ए आरो बिर माजत कुन डांगर हय, तार कारणे आमी एटा रेक्टेंगल सरी डायमंड शेप ड्र करिब लागबो, आरो डायमंड शेपटो आमी एक्जेक्टलि सेन्टर ड्र करिम। तार पिछत आमी डायमंड शेपर भितर कम्पेरिजन खिनि लिखिम, लाइक इफ ए ग्रेटर देन बि, जदि ए बितकै डांगर हय एतिया एरो मार्क ड्र करिब लागबो। যদি ডাঙৰ হয় তেতিয়া কি কৰিম, সো এৰোমাক লৈ লওঁ, এৰোমাক ড্ৰ কৰিম আৰু এৰোমাকটো আমি মিলাই দিম। তাৰপিছত আমি ইয়েছ আৰু ন' দিম, যদি নহয় তেতিয়াহ'লে কি হ'ব, যদি নহয় তেতিয়াহ'লে আমি ৰেক্টেংগল ল'ম, তাতে আমি প্ৰচেছত লাৰ্জাৰ ভেলুটো চেঞ্জ কৰি দিম। সো আমি ইয়াতে লার্জ ইকুয়াল এ বুলি বি বুলি দিলোঁ, যদি নহয় ইয়াত আকৌ আমি লিখিব লাগিব এৰো মার্কৰ কাষত নো বুলি, ইয়াত আমি নো বুলি লিখিম। সো এইটো যদি নহয়, কিন্তু যদি ডাঙৰ হয় তেতিয়াহ'লে তেতিয়া কি হ'ব, আমি লাৰ্জৰ ভেলুটো এ হিচাপে দিম। সো ইয়াতে আমি আমি এইফালেও দিব পাৰোঁ বা তলতো দিব পাৰোঁ বা আমি এইখিনিতো দিব পাৰোঁ, ইয়াতে যেনেকৈ লাৰ্জ ইকুৱেল এ আৰু এইটো হ'ব যদি নহয় বি। এৰোমাক আমাক আকৌ প্ৰয়োজন হ'ব, সো আমি এৰোমাক ড্ৰ কৰি দিওঁ, এইটো ডায়মণ্ডৰ পৰা ৰেক্টেংগলটোলৈ যাব এৰো মাৰ্কটো। সো আৰু ইয়াতে আমি ইয়েছ বুলি লিখি দিম, ইয়েছ। তাৰপিছত আমাৰ কি হ'ব, ডিছপ্লে কৰিব লাগিব আউটপুট, সো প্ৰিণ্ট লাৰ্জ কৰিব লাগিব। তাৰ কাৰণে আমি কি ক'ম, পেৰেললোগ্ৰাম ল'ম, ঠিক ডায়মণ্ডৰ তলত আমি পেৰেললোগ্ৰামটো ড্ৰ কৰিম, ঠিক ডায়মণ্ড শ্বেপৰ তলত। সো ইয়াতে আমি পেৰেললোগ্ৰামটো ড্ৰ কৰিলোঁ আৰু ইয়াতে আমি লিখিম ডিছপ্লে বা প্ৰিণ্ট চাম বা প্ৰিণ্টো লিখিব পাৰোঁ, এইটো নিজৰ ইচ্ছা। এতিয়া আমি এৰো মাৰ্কেৰে আমি জইন কৰিম, প্ৰথমে আমাৰ কি হ'ব, লাৰ্জ এইটো যিটো আহিছিলে এইটো আমি ডিছপ্লে চামৰ লগত কম্বাইন কৰিম। সো আমাক লাগিব অনলি লাইন তাৰপিছত এৰো মাৰ্ক। ওকে আকৌ চিমিলাৰ ৱে ইয়াৰ পৰাও লাৰ্জৰ পৰা আমি লাইন ল'ম, আকৌ আমি লাইন ল'ম, তাৰপিছত আমি এৰো মাৰ্কেৰে জইন কৰিম। তাৰপিছত যেতিয়া আমি ডিছপ্লে চাম কৰি ল'ম আমাৰ প্ৰগ্ৰামটো অভাৰ হ'ব, তাৰ কাৰণে আমি পেৰেললোগ্ৰাম ড্ৰ চৰি অভেল ড্ৰপ চিম্বল ড্ৰ কৰিম চামৰ তলত। চ' ইয়াতে আমি দিম ষ্টপ, ষ্টপ লিখিলোঁ। তাৰপিছত আমি চিম্বলটোক একজেক্টলি চেণ্টাৰত ল'ম আৰু আমি এটা এৰ' চিম্বলৰে আউটপুটটোৰ চিম্বলটোক জইন কৰি দিম। সো আমার প্রোগ্রামটো হৈ গ'ল, এনেকে আমি কুৱেশ্যন নম্বৰ ফোর এর ফ্লো চার্ট ড্র করব পাৰোঁ। মই জুম আউট কৰি দিছোঁ যাতে ভালকে গোটেই
কমপ্লিট ফ্লো চার্টটো দেখিব পাৰা। সো এইটো হল আমাৰ ফ্লো চার্ট। এইটো হল আমাৰ ফ্লো চার্ট কুয়েশন নম্বর 4 এর কারণে। আমার আরো বেলেগ মেথডতো করব পারো, যেনেকে যেটু ইয়েস লার্জ ইকুয়াল এ আছে আমি তলতো ড্র করব পারো, তারপরও করব পারো। সো যেটু মেথড তোমালোকৰ ইজি লাগে সেইটো মেথডতে করব পারা। যেতিয়া তোমালোকে ফ্লো চার্ট ড্র করিবা তেতিয়া তোমালোকে সিম্বল বিলাক পেন্সিলেৰে ড্র করিবা, আৰু ভিতৰৰ লিখাখিনি পেন্সিল দিয়ে লিখিব পারা, হয়তো বা পেনেৰে লিখিব পারা, কিন্তু নিট এন্ড ক্লিন ড্র করিবা। এক্সামত ইয়াত 3 মার্কস থাকিব, নিটলি ড্র করলে ফুল মার্কস পোৱা চান্স থাকিব, আৰু যদি আনটাইডি ড্র করা, লেটাৰকে ড্র করা, ফুল মার্কস নাপাব পারা। সো আজির ভিডিওটোত আমি বাস ইমানখিনি শিকিলো ফ্লো চার্ট ড্র করা। নেক্সট যেকটা ফ্লো চার্ট আছে বুকত সেইকেইটা ড্র করব কারণে আমি নেক্সট ভিডিওত শিকিম। থ্যাংক ইউ ফর ওয়াচিং, সি ইউ ইন এ নিউ ভিডিও, টিল দেন টেক কেয়ার এন্ড বাই।